এয়া আকাশবাণী গুৱাহাটী। পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰিয়ব্ৰত হাজৰিকাই। আজিৰ প্ৰধান বাতৰিৰ ভিতৰত আছে, অসম চুক্তি 6 নম্বৰ দফা অনুযায়ী অসমীয়া লোকৰ জাতি মাটি ভেটি কৃষ্টি সংস্কৃতি ৰক্ষাৰ উদ্দেশ্যে সকলোৰে বাবে এটা সৰ্বগ্ৰহণযোগ্য যুক্তিসংগত আৰু বাস্তৱমুখী সমাধান উলিওৱাত সহযোগিতা আগবঢ়াবলৈ সৰু অসম ছাত্ৰ সন্থাকে ধৰি সকলোৰে প্ৰতি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আহ্বান। নাগৰিকত্ব আইন সংশোধনী বিধেয়ক বাতিলৰ দাবীত সৰু অসম ছাত্ৰ সন্থাই আজি পুৱা 5 বজাৰ পৰা আহ্বান জনোৱা। অসম বন্দৰ ব্যাপক প্ৰভাৱ পৰিলক্ষিত। কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ 9খন নগৰ সমিতিৰ নিৰ্বাচনৰ ভোটগ্ৰহণ অব্যাহত। ব্যক্তিগত এফ এম চেনেলসমূহৰ জৰিয়তেও আজিৰে পৰা আকাশবাণীৰ বাতৰি প্ৰচাৰ আৰম্ভ। আৰু বৰ্লেন আঞ্চলিক পৰিষদৰ পৰ্যটন বিভাগৰ উদ্যোগত আজিৰে পৰা 5 দিনীয়া কাৰ্যসূচীৰে অসম অৰুণাচল আৰু ভূটানৰ ত্ৰিবেণী সংগম ভৈৰৱকুণ্ডত 7ম ভৈৰৱকুণ্ড পৰ্যটন মহোৎসৱ আৰম্ভ। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে অসম চুক্তিৰ 6 নম্বৰ দফা অনুযায়ী অসমীয়া জাতি মাটি ভেটি কৃষ্টি সংস্কৃতি ৰক্ষাৰ উদ্দেশ্যে এটা গ্ৰহণযোগ্য যুক্তিসংগত আৰু বাস্তৱমুখী সমাধান উলিওৱাৰ বাবে সহযোগিতা আগবঢ়াবলৈ সদৌ অসম ছাত্ৰ সন্থাকে ধৰি সকলোৰে প্ৰতি আহান জনাইছে। তিনিচুকীয়া জিলাৰ শুকানপুখুৰীত কালি 4.5 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰিবলগীয়া 550খন বিচনাযুক্ত তিনিচুকীয়া চিকিৎসা মহাবিদ্যালয়ৰ আধাৰশিলা স্থাপন কৰি দিয়া ভাষণত মুখ্যমন্ত্ৰীয়ে এই আহান জনাইছে। তেওঁ কৈছে যে ৰাজ্যখনত কোনো কাৰণতে যাতে শান্তি বিনষ্ট হ'ব নোৱাৰে তাৰ বাবে সকলোৱে সতৰ্ক হ'ব লাগিব। তেওঁ দৃঢ় মত প্ৰকাশ কৰি কৈছে যে অসমীয়া জাতি কোনো কাৰণতে দুৰ্বল হ'ব নোৱাৰে আৰু বিদেশীয়ে কোনো কাৰণতে অসমক গ্ৰাস কৰিব নোৱাৰে। তিনিচুকীয়াত স্থাপন হ'বলগীয়া এই চিকিৎসা মহাবিদ্যালয়খনে উজনি অসমৰ লগতে অৰুণাচল প্ৰদেশৰ কেইবাখনো জিলাৰ চিকিৎসাৰ ক্ষেত্ৰত প্ৰভূত অৰিহণা যোগোতোৱাৰ লগতে অঞ্চলটোৰ সামগ্ৰিক বিকাশতো বিশেষ সহায়ক হ'ব বুলি মুখ্যমন্ত্ৰী সোণোৱালে কয়। স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে অসম চৰকাৰে স্বাস্থ্যখণ্ডৰ আন্তঃগাঁথনি নিৰ্মাণৰ লগতে উন্নত স্বাস্থ্যসেৱা প্ৰদানৰ ক্ষেত্ৰত উল্লেখযোগ্য ব্যৱস্থা গ্ৰহণ কৰিছে। ইয়াৰ ফলস্বৰূপে ৰাজ্যখনত চিকিৎসা মহাবিদ্যালয়ৰ সংখ্যা পূৰ্বৰ 6খনৰ পৰা 14খনলৈ বৃদ্ধি পাব বুলি তেওঁ কয়। নাগৰিকত্ব আইন সংশোধনী বিধেয়ক বাতিলৰ দাবীত সদৌ অসম ছাত্ৰ সন্থাকে ধৰি কেইবাটাও সংগঠনে যুটীয়াভাৱে আজি পুৱা 5 বজাৰ পৰা 11 ঘণ্টাৰ বাবে আহ্বান জনোৱা বন্দৰ ব্যাপক প্ৰভাৱ পৰিলক্ষিত হৈছে। বন্দৰ ফলত ৰাজ্যৰ বিভিন্ন ঠাইত পুৱাৰ ভাগত দোকান বজাৰ ব্যৱসায়িক প্ৰতিষ্ঠান আৰু যান বাহনৰ চলাচল বন্ধ থকা দেখা গৈছে। নাগৰিকত্ব আইন সংশোধনী বিধেয়কৰ বাতিলৰ দাবীত সমৰ্থনত উত্তৰ পূব ছাত্ৰ সংগঠন নেচুৱেও আজি উত্তৰ পূৰ্বাঞ্চল বন্দৰ আহান জনাইছে। সদৌ অসম ট্ৰাইবেল সংঘ, নিখিল বড়ো ছাত্ৰ সন্থা, নিখিল লাভা ছাত্ৰ সন্থা, টি এম পি কে, সদৌ অসম টাই আহোম ছাত্ৰ সন্থা, সদৌ অসম সোণোৱাল কছাৰী ছাত্ৰ সন্থা, গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদ আদিকে ধৰি 30টা জনগোষ্ঠীয় সংগঠনে এই বন্দৰ প্ৰতি সমৰ্থন আগবঢ়াইছে। আনহাতে বহিৰাষ্ট্ৰৰ পৰা আহিবলগীয়া হিন্দু বাংলাদেশী নাগৰিকক নাগৰিকত্ব প্ৰদানৰ বাবে উত্থাপন কৰিবলগীয়া বিধেয়কৰ প্ৰতিবাদত আজি পুৱাৰে পৰা আহ্বান জনোৱা বন্ধৰ ফলত গুৱাহাটী মহানগৰীকে ধৰি ৰাজ্যৰ বিভিন্ন অঞ্চলত পুৱাৰ ভাগত স্বাভাৱিক জীৱন যাত্ৰা ব্যাহত হোৱা দেখা গৈছে। বাট পথসমূহত অত্যাৱশ্যকীয় সেৱাৰ বাবে ব্যৱহৃত যান বাহনৰ বাহিৰে আন সকলো ধৰণৰ যান বাহনৰ চলাচল প্ৰায় বন্ধ থকা দেখা গৈছে। ইপিনে বন্ধৰ সময়ছোৱাত কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি হোৱাটো কঠোৰভাৱে ৰোধ কৰাৰ উদ্দেশ্যে ঠায়ে ঠায়ে আৰক্ষীকে ধৰি নিৰাপত্তা বাহিনীয়ে চোকা পহৰা অব্যাহত ৰাখিছে। কামৰূপ জিলাতো বন্ধৰ প্ৰভাৱ পৰিলক্ষিত হৈছে। লখিমপুৰ জিলাতো ঠায়ে ঠায়ে যান বাহনৰ চলাচল সম্পূৰ্ণ বন্ধ হৈ পৰাৰ লগতে দোকান বজাৰ বন্ধ হৈ আছে। পুৱাৰ ভাগত একাংশ বন্ধ সমৰ্থকে পথ অৱৰোধ কৰা বুলি আমাৰ লখিমপুৰৰ সংবাদদাতাই জানিবলৈ দিছে। ওদালগুৰি জিলাতো বন্ধৰ ফলত ওৰাং, মাজবাট, ৰৌতা, কলাইগাঁও, পানেৰী আদি ঠাইত যান বাহনৰ চলাচল ব্যাহত হোৱাৰ লগতে দোকান বজাৰ বন্ধ আছে। বন্ধই স্বাভাৱিক জীৱন যাত্ৰাক প্ৰভাৱিত কৰিলেও বিভিন্ন শিক্ষানুষ্ঠানৰ পৰীক্ষাসমূহ সুচাৰুৰূপে আৰম্ভ হৈছে বুলি আমাৰ সংবাদদাতাই জানিবলৈ দিছে। ৰাজ্যৰ আন আন ঠাইৰ পৰাও বন্ধৰ প্ৰভাৱ পৰাৰ বাতৰি আমালৈ আহিছে। নাগৰিকত্ব সংশোধনী বিধেয়ক লোকসভাত উত্থাপন কৰাৰ বাবে ব্যৱস্থা গ্ৰহণৰ পাছত ৰাজ্যত উদ্ভৱ হোৱা পৰিস্থিতি সন্দৰ্ভত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কালি এক উচ্চস্তৰীয় বৈঠকত ৰাজ্যখনত যাতে আইন শৃংখলাজনিত পৰিস্থিতিৰ উদ্ভৱ নহয় সেই সন্দৰ্ভত পৰ্যালোচনা চলায়। বৈঠকত যুটীয়া সংসদীয় সমিতিয়ে সংসদত নাগৰিকত্ব সংশোধনী বিধেয়কৰ
প্ৰতিবেদন দাখিল কৰাৰ পাছত সৃষ্টি হোৱা প্ৰতিবাদমুখৰ পৰিৱেশ সন্দৰ্ভত বিতংভাৱে আলোচনা কৰা হয়। সদৌ অসম ছাত্ৰ সন্থাকে ধৰি 30টা সংগঠনে আহান জনোৱা অসম বন্ধৰ সময়ছোৱাত কোনো ধৰণৰ আইন শৃংখলা ভংগৰ পৰিস্থিতি সৃষ্টি নহয় তাৰ বাবে আৰক্ষী সঞ্চালক প্ৰধানক সকলো যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিবলৈ মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিছে। কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ 9খন নগৰ সমিতিৰ নিৰ্বাচনৰ ভোটগ্ৰহণ আজি পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে। বিয়লি 3 বজালৈকে এই ভোটগ্ৰহণ অব্যাহত থাকিব। ডিপু, বোকাজান, বকলীয়া, হাওৰাঘাট, লাংহিং, ডংকামুকাম, হামৰেং আৰু বৈশালাংচু নগৰ সমিতিৰ অধীনৰ 7টা ৱাৰ্ডৰ বাবে মুঠ 14টা ভোটগ্ৰহণ কেন্দ্ৰত ভোটগ্ৰহণ অনুষ্ঠিত হৈছে। ভোটগ্ৰহণ নিয়াৰিকৈ সম্পন্ন কৰাৰ বাবে নিৰাপত্তা ব্যৱস্থাকে ধৰি সকলো যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আটাইকেইটা ভোটগ্ৰহণ কেন্দ্ৰতে পুৱাৰে পৰা ভোটদাতা ৰাইজৰ দীঘলীয়া শাৰীৰে ভোট প্ৰদান কৰা পৰিলক্ষিত হৈছে। এই নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত জিলাখনৰ ভোটদাতা ৰাইজৰ সুবিধাৰ্থে আটাইকেইখন নগৰ সমিতি এলেকাত আজি আৰু কাইলৈ স্থানীয় চৰকাৰী বন্ধৰ দিন ঘোষণা কৰা হৈছে। ব্যক্তিগত এফ এম চেনেলসমূহৰ জৰিয়তেও আজিৰে পৰা আকাশবাণীৰ বাতৰি প্ৰচাৰ আৰম্ভ হ'ব। কেন্দ্ৰীয় তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰী কৰ্ণেল ৰাজ্যবৰ্ধন ৰাথোড়ে আজি বিয়লি নতুন দিল্লীত অনুষ্ঠিত হ'বলগীয়া এটা অনুষ্ঠানত এই কাৰ্যসূচীৰ শুভাৰম্ভ কৰিব। এই সম্পৰ্কত আকাশবাণীৰ সৈতে হোৱা কথা বতৰাত মন্ত্ৰীগৰাকীয়ে কৈছে যে গণ মাধ্যম হিচাপে ৰেডিঅ'ৰ গুৰুত্বপূৰ্ণ ভূমিকা আছে, সেয়েহে এইদৰে ব্যক্তিগত চেনেলৰ জৰিয়তেও বাতৰি প্ৰচাৰৰ বাবে গ্ৰহণ কৰা পদক্ষেপ ইতিবাচক আৰু আদৰণীয়। তেওঁ কৈছে যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন কী বাত কাৰ্যসূচীৰ জৰিয়তে ৰেডিঅ'ই জনপ্ৰিয়তাৰ ধাৰা ব্যাপক ৰূপত অব্যাহত ৰাখিবলৈ সক্ষম হৈছে। তেওঁ কয় যে আকাশবাণীৰ এফ এম চেনেলসমূহে দেশৰ 50% জনসাধাৰণক সামৰি লৈছে আৰু ব্যক্তিগত এফ এম চেনেলসমূহে বিভিন্ন চহৰ আৰু নগৰসমূহত আকাশবাণীৰ বাতৰি সম্প্ৰচাৰ কৰাত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব। বৰ্ডেন আঞ্চলিক পৰিষদৰ পৰ্যটন বিভাগৰ উদ্যোগত আজিৰে পৰা 5 দিনীয়া কাৰ্যসূচীৰে অসম, অৰুণাচল আৰু ভূটানৰ ত্ৰিবেণী সংগমস্থল ভৈৰৱকুণ্ডত 7ম ভৈৰৱকুণ্ড পৰ্যটন মহোৎসৱ আৰম্ভ হ'ব। এই মহোৎসৱত হেলিকপ্টাৰ ৰাইডিং, মটৰ পেৰাক গ্লাইডিং, ৰাফটিং, জীপ ছাফাৰী, হাতী ছাফাৰীৰ উপৰিও খেল ধেমালি অনুষ্ঠানৰ লগতে পৰ্যটন সম্পৰ্কীয় আলোচনা চক্ৰ আৰু মনোমোহা কাৰ্যসূচী অনুষ্ঠিত হ'ব। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত কেইখনমান দৈনিক বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ প্ৰধান বাতৰি এক চমু অৱলোকন উৎপল কুমাৰ দাসৰ পৰা। নাগৰিকত্ব আইন সংশোধনী বিধেয়কক কেন্দ্ৰ কৰি দেখা দিয়া পৰিৱৰ্তিত ৰাজনৈতিক পৰিস্থিতি তথা প্ৰতিবাদী কাৰ্যসূচীৰ বাতৰিয়ে আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহত সৰ্বাধিক অগ্ৰাধিকাৰ লাভ কৰা পৰিলক্ষিত হৈছে। বিধেয়ক উত্থাপনৰ প্ৰতিবাদত অসম গণ পৰিষদ দলে শাসকীয় মিত্ৰজোঁট ত্যাগ কৰা আৰু অসমৰ বিভিন্ন স্থানৰ লগতে নতুন দিল্লীতো ভিন ভিন দল সংগঠনে ব্যাপক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰাৰ বাতৰি প্ৰতিখন কাকতে প্ৰধান বাতৰি হিচাপে ফটো সহকাৰে পৰিৱেশন কৰাৰ লগতে আনুষংগিক আন বিভিন্ন বাতৰিয়ে কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ অধিকাংশ ঠাই অধিকাৰ কৰিছে। কাকতসমূহৰ অন্যান্য বাতৰিৰ ভিতৰত আছে আৰ্থিকভাৱে পিছপৰা সাধাৰণ শ্ৰেণীৰ লোকৰ বাবে 9% সংৰক্ষণৰ ব্যৱস্থা, কুমাৰিকাটাৰ গ্ৰীজেন পথাৰত নিখিল বড়ো ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় অধিৱেশন আৰম্ভ, ডঃ উদ্ধৱ ভৰালীলৈ ভাৰতীয় বিজ্ঞান প্ৰতিষ্ঠানৰ ৰোল মডেল বঁটা ইত্যাদি। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ মুখ্য বাতৰিৰ চমু অৱলোকন। পৰৱৰ্তী বাতৰি শুনক প্ৰিয়ব্ৰত হাজৰিকাৰ পৰা। ধন্যবাদ উৎপল। অসম চুক্তিৰ 6নম্বৰ দফা অনুযায়ী অসমীয়া লোকৰ জাতি মাতি ভেটি কৃষ্টি সংস্কৃতি ৰক্ষাৰ উদ্দেশ্যে সকলোৰে বাবে এটা গ্ৰহণযোগ্য, যুক্তিসংগত আৰু বাস্তৱমুখী সমাধান উলিওৱাত সহযোগিতা আগবঢ়াবলৈ সদৌ অসম ছাত্ৰ সন্থাকে ধৰি সকলোৰে প্ৰতি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আহান। নাগৰিকত্ব আইন সংশোধনী বিধেয়ক বাতিলৰ দাবীত সদৌ অসম ছাত্ৰ সন্থাই আজি পুৱা 5 বজাৰ পৰা আহান জনোৱা অসম বন্ধৰ ব্যাপক প্ৰভাৱ পৰিলক্ষিত। কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ 9খন নগৰ সমিতিৰ নিৰ্বাচনৰ ভোটগ্ৰহণ অব্যাহত। ব্যক্তিগত এফ এম চেনেলসমূহৰ জৰিয়তেও আজিৰে পৰা আকাশবাণীৰ বাতৰি প্ৰচাৰ আৰম্ভ আৰু বৰ্ডেন আঞ্চলিক পৰিষদৰ পৰ্যটন বিভাগৰ উদ্যোগত আজিৰে পৰা 5 দিনীয়া কাৰ্যসূচীৰে অসম, অৰুণাচল আৰু ভূটানৰ ত্ৰিবেণী সংগমস্থল ভৈৰৱকুণ্ডত 7ম ভৈৰৱকুণ্ড পৰ্যটন মহোৎসৱ আৰম্ভ। আমাৰ আজি পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।